প্রধানমন্ত্রী সুরক্ষা বীমা যোজনা। যদি আপনার বয়স 18-70 বছরের ভিতর হয়ে থাকে তেনহলে আপনি এই ভিডিওটি সম্পূর্ণক এবার ভালদরে চাই লব, কেন আপনার বাবে খুবই প্রয়োজনীয় বলে মই ভাব এই ভিডিওটি। তো ফ্রেন্ডসকল, যিসকলৰ বয়স 18-70 বছৰত ভিতৰত আছে সেইসকলে প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনাত আবেদন কৰিব পাৰিব। আৰু এই যোজনাত আবেদন কৰাৰ বাবে সেইসকল ব্যক্তিয়ে যিসকলে যদি আপুনি আবেদন কৰিব বিচাৰে তেনেহ'লে আপুনি কি কৰিব লাগিব, প্ৰতি বছৰতে 12 টকাকৈ জমা দিব লাগিব। তাৰ বিপৰীতে হ'ব কি, আপোনাৰ নামত এটা LIC বা লাইফ ইঞ্চুৰেঞ্চ বা জীৱন বীমা যিটো কয় আপুনি এইটো হ'ব। লাইফ ইঞ্চুৰেঞ্চ মানে কি, আপোনালোকক নিশ্চয় বহলাই ক'ব নালাগে, আপোনালোকে নিশ্চয় এনেও বুজি পাইছে যে লাইফ ইঞ্চুৰেঞ্চ মানে কি। তো যদি আপুনি 12 টকা জমা দি এই যিটো যোজনা আছে প্ৰধানমন্ত্ৰী সুৰক্ষা যোজনাত আবেদন কৰে তেনেহ'লে কি হ'ব, আপোনালোকে কেনেকৈ ক'ত যায় আবেদন কৰিব লাগিব সেই বিষয়ে মই অলপ পিছত কৈ আছোঁ। কিন্তু ইয়াৰ পৰা আপোনালোকে কেনেকৈ লাভান্বিত হ'ব, আপোনাৰ ইয়াৰ পৰা কি বেনিফিট সেই বিষয়ে মই পোনপ্ৰথমতে জনাই দিম। তো ইয়াৰ বেনিফিটখিনি আপোনালোকে স্ক্ৰীনতো চাব পাৰিব, ইয়াতে চাওক কোৱা হৈছে টেবুল অফ বেনিফিট। তো টেবুল অফ বেনিফিট অৰ্থাৎ আপুনি যে এপ্লাই কৰিব 12 টকা দি ইয়াৰ পৰা আপোনাৰ কি লাভ হ'ব, তো ইয়াতে কোৱা হৈছে প্ৰথম আছে ABC তিনিটা মানে ভাগ কৰিছে। ইয়াৰ প্ৰথমটো আছে ডেট, অৰ্থাৎ আপুনি যদি এই যোজনাত আবেদন কৰে, আবেদন কৰাৰ পিছত অৰ্থাৎ সেই বছৰটোৰ ভিতৰত যদি সেইজন ব্যক্তিৰ অৰ্থাৎ যিজন ব্যক্তিৰ নামত আবেদন কৰা হ'ব সেইজন ব্যক্তিৰ যদি মৃত্যু হয় তেনেহ'লে যিজন ব্যক্তিৰ নামত মানে নমিনি দিয়া হ'ব সেইজন ব্যক্তিয়ে কি কৰিব, 2 লাখ টকা লাভ কৰিব। ইয়াৰ লগতে বি যিটো আছে, বি অপশ্যনটোত ইয়াতে চাওক আপোনালোকক লিখা আছে যে যদি আপোনাৰ 2টা চকু বা 2টা ভৰি বা 2টা হাত যদি একেলগে বেয়া হৈ যায়, এক্সিডেণ্ট হয়, তেনেহ'লে কি হ'ব, 2 লাখ টকা লাভ কৰিব আপুনি। তো তৃতীয় যিটো অপশ্যন আছে চি নম্বৰত, সেইটো হ'ল যে ধৰক 1টা চকু বা 1টা ভৰি বা 1টা হাত যদি ডেমেজ হৈ যায়, বেয়া হৈ যায়, তেনেহ'লে 1 লাখ টকা লাভ কৰিব। আৰু ইয়াৰ পৰা চাওক মাত্ৰ 12 টকাৰ সহায়তে কিন্তু আপোনালোকে ইমানখিনি এটা সুবিধা পাই যাব। আৰু অন্য যিবোৰ পলিচি আছে LIC-ৰ সেইবোৰত কিন্তু প্ৰতি মাহতে জমা দিব লাগে, ইয়াৰ কিন্তু মানে প্ৰতি মাহতে মানে দি থাকিবলৈ মান্দ্ৰে হিচাপে, আৰু সেইখিনি কিন্তু আপোনালোকে উভতাই পাব কিছুদিন পিছত বা এটা নিৰ্ধাৰিত সময়সীমা থাকে, সেই সময়সীমাৰ পিছত কিন্তু পোৱা যায়। কিন্তু এই 12 টকাটো কিন্তু আপুনি কেতিয়াও ঘূৰাই নাপায়। যদি আপোনাৰ ডেথ হৈ যায় বা এক্সিডেণ্ট হৈ যায় তেনেহ'লে আপুনি 2 লাখ বা 1 লাখ টকা লাভ কৰিব। আৰু তো নিশ্চয় আপোনালোকে বুজি পালে যে কেনেকৈ আপোনালোকৰ ইয়াৰ পৰা বেনিফিট হ'ব। তো এতিয়া মূল কথাটো হ'ল যে ইয়াতে আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব। তো ফ্ৰেণ্ডসকল, এই যিটো যোজনা যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে আপোনালোকে আবেদন কৰিব পাৰিব নিজেই। তাৰ বাবে আপুনি কি কৰিব পাৰিব, আপোনাৰ যিটো বেংকত একাউণ্ট আছে, যিকোনো ধৰণৰ বেংক নহয় কিয়, ষ্টেট বেংক, চেণ্ট্ৰেল বেংক, কানাডা বেংক, HDFC বেংক, যিকোনো বেংকতে আপুনি যাই আবেদন কৰিব পাৰিব। আপুনি জাষ্ট যাই ক'ব লাগিব যে আপুনি প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনাৰ বাবে আবেদন কৰিব বিচাৰিছে, আপোনাক আবেদন কৰিব দিব। আৰু ইয়াৰ পৰা কি হ'ব, আপোনাৰ একাউণ্টৰ পৰা 12 টকা এটা কাট খাই যাব আৰু আপোনাৰ ইঞ্চুৰেঞ্চটো হৈ যাব। আৰু ইয়াৰ বাবে যদি আপুনি আবেদন কৰিব বিচাৰে তাৰ বাবে কিন্তু আপোনাৰ কোনো ধৰণৰ এক্সট্ৰা চাৰ্জ নালাগে। তো আৰু এটা হয়তো পদ্ধতি আছে, মই আপোনালোকৰ কাৰণে ডিছক্ৰিপশ্যনত লিংকটো দি দিম, সেই লিংকটোত আপোনালোকে ফৰ্মটো পাই যাব, ফৰ্মৰ যিটো লিংক, সেই ফৰ্মটো ডাউনলোডিং কৰিলে তাতে সকলো ডিটেইলছ কিন্তু বহলাই আছে, আপোনালোকে চাই ল'ব পাৰিব আৰু ফৰ্মটো আপুনি পাই যাব। আৰু সেই ফৰ্মটো ফিল আপ কৰি আপুনি বিচাৰিলে আপোনাৰ ওচৰত থকা বেংকত যায় আপুনি জমা দিব পাৰে, অৰ্থাৎ আপোনাৰ যিটো বেংকত একাউণ্ট আছে সেই বেংকত যায় জমা দিব। আৰু যদি আপোনালোকে ভাবে যে নাই, আপুনি নিজে অনলাইনত কৰিব বিচাৰে, তেনেহ'লে মই নেক্সটত আপোনালোকৰ কাৰণে ভিডিঅ' এটা বনাই দিম য'ত আপোনালোকক দেখুৱাই দিম যে আপোনালোকে অনলাইন কেনেকৈ এপ্লাই কৰিব পাৰিব। এই যিটো যোজনা, এই যোজনাটো যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে নিশ্চয় কমেণ্টত জনাব যে অনলাইন আবেদন কৰিবলৈ আপোনালোকৰ নতুন ভিডিঅ'টো লাগে নেকি। যদি আপোনালোকৰ কমেণ্টবোৰ আহে হয় লাগে বুলি তেনেহ'লে মই নেক্সটত ভিডিঅ'টো বনাই দিম। আৰু যদি আপোনালোকৰ নালাগে তেনেহ'লেতো কথাই নাই, তো আপোনালোকে নিজে কৰি ল'ব পাৰিব এনেকৈ। এই যিটো যোজনা, এই যোজনাটো যদি আপোনালোকৰ ভাল লাগে তেনেহ'লেতো নিশ্চয় কমেণ্টত জনাব। লগতে এই ভিডিঅ'টো ভাল পালে লাইক কৰিবলৈ পাহৰি নাযাব। আৰু আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, কিয়নো মই প্ৰতিদিনে আপোনালোকৰ বাবে এনেকুৱা হেল্পফুল আৰু ইণ্টাৰেষ্টিং ভিডিঅ' সদায় লৈ থাকোঁ। তো ফ্ৰেণ্ডসকল, আজিলৈ ইমানেই, বাই বাই।